গুড মৰ্ণিং ষ্টুডেণ্টছ আমি ইউ জি এছ অফ আই চি টি নামৰ পাঠৰ পাছৰ প্ৰশ্নকেইটা যোৱাকালি আলোচনা কৰিছোঁ এতিয়া পাছৰ প্ৰশ্নৰে আৰু প্ৰশ্ন আছা এইটো ইয়াতে বাকচত ক্লিক হৈছে চোৱা ৱৰ্ডছ লাইক ইন অ'ন এট টু এণ্ড ফ'ৰ আৰ কল্ড প্ৰি পজিশ্যনছ এইবিলাকক কি কোৱা হয় প্রিপজিশন ইন অন এট টু আর ফর একটাক এতে প্রিপজিশন মানে কি সেইটা আমি বুঝবিপিশন মানে কি এতে লিখা আছে দে মানে আর ইউজড সিহতক ব্যবহার করা হয় টু শো দ্য পজিশন শো মানে দেখাবলে পজিশন মানে স্থানের স্থান দেখাবলে অফ ওয়ান থিং এটা বস্তুর ইন রিলেশন টু এনাদার এটা বস্তুর বেলেগ এটা বস্তুর সম্পর্ক দেখাবলে এই প্রিপজিশনবিল ব্যবহার করা হয় তোমাকে ডর হলে আর ইয়ার বিষয়ে পাবা এতে সদ্যহতে এইখানে আমি আলোচনা কৰিম না ফিল ইন দ্য গ্যাপস ইন দি সেন্টেন্সেস এতিয়া ফিল ইন দ্য গ্যাপস এই খালি গ্যাপস খালি ঠাইব পূরণ কর কৰিব লাগিব উইথ অ্যাপ্রোপ্রিয়েট প্রিপজিশনস মানে এপ্ৰিপজিশ্যনৰ স সঠিক প্ৰিপজিশ্যনেৰে আমি এইবিলাক পূৰণ কৰিব লাগিব ফ্ৰম দ্য চইচেজ গিভেন চইচ মানে ইয়াতে যিবিলাক দিয়া আছে সেই সেইবিলাকৰ পৰা বাছনি কৰি শুদ্ধটো এই খালী ঠাইত লিখিব লাগিব তে আমি চাওঁ প্ৰথমতে কি দিয়া আছে এক নম্বৰত প্লিজ টেল মি ছাম ইউজেছ প্লিজ মানে অনুগ্ৰহ অনুগ্ৰহ কৰি মোক মি মানে মোক ছাম ইউজেছ কিছুমান প্লিজ টেল মি ছাম ইউজেছ অনুগ্ৰহ কৰি মোক কিছুমান ব্যৱহাৰৰ বিষয়ে কোৱা ডেছ এইটো এইকেইটাৰ ভিতৰত আমি বাহিৰ কৰি লিখিব লাগিব অফ কম্পিউটাৰ ইয়াতে অফ হ'ব হা তেনেহ'লে ইয়াতে লিখিবা অফ অফ কম্পিউটাৰ অফ কম্পিউটাৰ হ'ব এইটো নেক্সট আছে দুই নম্বৰত এ কম্পিউটাৰ ইজ ইউজড একটা পরিকল্পনা যন্ত্র ব্যবহার করা হয়েছিল ইউসড আসে পাস টেন্স ড্যাশ টাইপ ড্র এন্ড ক্যালকুলেট ক্যালকুলেট ই হব টু বাই এট এই তিনটার ভিতর টু ব্যবহার হব লগত সদায় টু ব্যবহার হয় মনত রাখিবা হুম ইউজড টু মানে ব্যবহার করা হয়েছিল আচ্ছা তিন নম্বর মাইপ ব্ৰাদাৰ মোৰ ভায়েক ৰেকৰ্ডেড পইম এটা কবিতা বাণীবদ্ধ কৰিছিল পইম মানে কবিতা ডেছ এই তিনিটাৰ ভিতৰত এটা হ'ব ইয়াতে হিছ মোবাইল ফোন কি হ'ব মাই ব্ৰাদাৰ ৰেকৰ্ডেড এ পইম ডেছ হিছ মোবাইল ফোন এইটো আমি এই তিনিটাৰ ভিতৰত এটা দিব লাগিব এই তিনিটাৰ ভিতৰত এই অন যিটো আছে এই অনটো ইয়াতে লিখিবা অন মোবাইল ফোন মোবাইল ফোনৰ মোবাইল ফোনেদি এটা কবিতা কি কৰিছিল বাণীবদ্ধ বা ৰেকৰ্ড কৰিছিল তাৰপিছত আছে চাৰি নম্বৰ হিজ চেণ্ট ইট তেওঁ এইটো পঠিয়াইছিল চেণ্ট মানে পঠোৱা কিন্তু ইয়াতো অতীতকাল হৈছে চেণ্ট ইয়াতে খালে ঠাই তিনিটাৰ ভিতৰত এটা হিজ ব্ৰাদাৰ এটা হ'ব টু টু মানে লৈ কালৈ তেওঁৰ ভাই শিক্ষকলৈ হিণ্টি টু হিছ টিচাৰ তেওঁ এইটো তেওঁৰ শিক্ষকলৈ পঠিয়াইছিল এইকেইটা তোমালোকে ফিল আপ কৰিবা আৰু এইকেইটা তোমালোকে ভৱিষ্যতে পায়েই থাকিবা এইটো ইউজেছ অফ ইউজ টু ৰেকৰ্ড অন স্যান্ট টু এগুলা হল একু একুটা প্রিপোজিসান তোমার কি লিখে আর মুখস্ত করবা থ্যাঙ্ক ইউ